ছাত্ৰ-ছাত্ৰীসকল, আজি আমি 8.2 অনুশীলনীৰ 3 নম্বৰ অংকটো কৰিবলৈ লৈছোঁ। 3 নম্বৰ অংকটোত দিয়া আছে এ বি চি ডি এটা আয়ত পি কিউ আৰ এছ ক্ৰমে এ বি চি চি ডি আৰু ডি এৰ মধ্যবিন্দু। প্ৰমাণ কৰিব লাগে যে এ বি চি ডি চতুৰ্ভুজটো এটা ৰম্বাছ। আমি আমাৰ এই যিটো অনুশীলনী, এই অনুশীলনীত আমি মিড পইণ্ট থিয়ৰম, মধ্যবিন্দু উপপাদ্য সূত্ৰ লগাই আমি উপপাদ্য কৰি আছোঁ অংকখিনি, আৰু সেই উপপাদ্যটোতে আমি সমাধান কৰিবলৈ আমি চেষ্টা কৰিম। এই অংকটো সমাধান কৰিবলৈ যোৱাৰ আগতে আমি এটা প্ৰমাণ কৰিবলৈ যোৱাৰ আগতে এটা অংকন কৰি ল'ব লাগিব। অংকনত এ চি সংযোগ কৰি ল'ব লাগিব। অংকন বুলি লিখিল অংকন এ চি কৰ্ণ এডাল কৰ্ণ সংযোগ কৰা হ'ল, সংযোগ কৰা হ'ল। তাৰপিছত আমি কৰিম প্ৰমাণ। প্ৰমাণত প্ৰথম এ ত্ৰিভুজটোলৈ আহোঁ, এ বি চি। প্ৰমাণটো কৰাৰ আগতে মই কথা এটা কৈ লৈছোঁ, আমি যিহেতু ৰম্বাছ কৰিবলৈ গৈছোঁ, প্ৰথমতে আমি ইয়াক সামান্তৰিক বুলি লিখাম। সামান্তৰিক বুলি দেখুওৱাৰ পিছত আমি জানো যে ৰম্বাছৰ ওচৰা ওচৰি বাহুকেইডালো সমান, মানে প্ৰত্যেকডাল বাহুৱে সমান। তেনেহ'লে তাৰপিছত আমি দেখাম এইডাল বাহু এডাল বাহু সমান, আৰু তেতিয়া সেইটো হৈ যোৱাৰ লগে লগে সামান্তৰিক যিহেতু বিপৰীত বাহুবিলাক সমান, অট'মেটিকেলি 4ডাল বাহু সমান হৈ যাব। আমি মানে এটা ৰম্বাছক আমি এটা সামান্তৰিকক আমি ৰম্বাছ বুলি প্ৰমাণ কৰিম। প্ৰথম আমি সামান্তৰিক কৰিম। প্ৰমাণত প্ৰথম ল'লোঁ এতিয়া ত্ৰিভুজ এ বি চিৰ এ বি আৰু বি চি বাহুৰ মধ্যবিন্দু ক্ৰমে পি আৰু কিউ, এতেকে পি কিউ সমান্তৰাল এ চি আৰু পি কিউ ইজ ইকুৱেল টু হাফ অফ এ চি। এইটো লিখিলোঁ, এইটো ক'ব পালোঁ মধ্যবিন্দু উপপাদ্য থিয়মৰ পৰা, মধ্যবিন্দু উপপাদ্যৰ পৰা, থিয়ম নহয় উপপাদ্য, বিন্দু উপপাদ্যৰ পৰা, উপপাদ্যৰ পৰা। ইকুৱেশ্যন নাম্বাৰ আমি 1 দিম। একেদৰে ত্ৰিভুজ এ ডি চিৰ ডি চিৰ এছ আৰু আৰ ক্ৰমে এ ডি আৰু ডি চিৰ মধ্যবিন্দু, তাকে কি পাম আৰ এছ বা এছ আৰ সমান্তৰাল এ চি আৰু এছ আৰ ইজ ইকুৱেল টু হাফ অফ এ চি। এইটো আমি এইটো মধ্যবিন্দু উপপাদ্যৰ পৰাই পালোঁ, আৰু ইয়াৰ কুৱেশ্যন নাম্বাৰ এইটো মই 2 দিলোঁ। এতিয়া এক আৰু দুইৰ পৰা কি পালোঁ আমি পি কিউ সমান্তৰাল এ চি, এছ আৰ সমান্তৰাল এ চি, তেনেহ'লে পি কিউ সমান্তৰাল আৰ এছ হ'ব, আৰু পি কিউ ইজ ইকুৱেল টু হাফ অফ এ চি, তেনেহ'লে
एस आई इक्वल हाफ अफ ए सी तेल पी किऊ इक्वल टू एस आर हम इतना आम लिख पारे एक और दुर पाँ इतना एक और दुर पाँ पी किऊ समान्तराल ए सी और पी किऊ इज इक्वल टू पी किऊ समान्तराल ए सी न एस आर पी किऊ समान्तराल एस आर और पी किऊ इज इक्वल टू एस आर आम आगे पाई आगे कैसो जो चतुर्भुज एजुर बाहू समान और समान्तराल हम चतुर्भुज সামান্তৰিক বুলি কোৱা হয় এতিয়া আমি লিখিম পি কিউ আৰ এছ এটা সামান্তৰিক এইটো হ'ব এতিয়া আমি নেক্সট আহিম আমাৰ ৰমাচ কৰিব লাগে তেনেহ'লে এই ওচৰৰ এই এডজাচেণ্ট ট্ৰেংগল দুটা ল'ম তেতিয়া ইয়াৰ এডজাচেণ্ট ছাইড দুডাল আমি সমান বুলি দেখাব পাৰোঁ এতিয়া আমি এডজাচেণ্ট ট্ৰেংগল এইটো লওঁ এ পি এছ এইকেইটা আমি কংগ্ৰুৱেণ্ট দেখাম মানে সৰ্বাংগসমূহ দেখাম এতিয়া ত্ৰিভুজ এ পি এছ আৰু ত্ৰিভুজ এছ আৰ ডি এছ আৰ ডিৰ কি কি সমান দেখাম আমি প্ৰথম এইটো চাই লোৱা এইটো কোনে এইটো কোনে সমান 90 ডিগ্ৰী তাৰপিছত আহি গ'ল এডাল বাহুৱে সমান যিহেতু এ কিউ ইকুৱেল টু ডি চি তেনেহ'লে ইয়াৰ ইয়াৰ মধ্যবিন্দু দিয়া আছে তেনেহ'লে ইয়াৰ আধাকেইটাও সমান হ'ব ঠিক তেনেদৰে এ এছ ইকুৱেল টু এছ ডি হ'ব যিহেতু এছ এ ডিৰ মধ্যবিন্দু সেইটো আমি কৰি ল'লোঁ হ'ল প্ৰথমতে আমি সমকোণ বাহু এডাল লিখি লওঁ কাৰণ ইয়াত চালোঁ আমি কোন বাহু বাহু কোন বাহু চিকাৰ্যমতে ত্ৰিভুজ দুটা সৰ্বাংগ হ'ব তাৰপিছত লিখিম এতিয়া ত্ৰিভুজ এ পি ইজ ইকুৱেল টু ডি আৰ ব্ৰেকেটত লিখিম এ বি ইজ ইকুৱেল টু ডি এছ আৰু পি কমা আৰ ক্ৰমে মধ্যবিন্দু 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 হোৱাৰ কাৰণে বাকীকেইডাল বাকী আধা অংশটো সমান হ'ব তাৰপিছত আমি সমকোণটো লিখিম এংগুল পি এ এছ ইজ ইকুৱেল টু এংগুল এছ ডি আৰ এছ ডি আৰ ব্ৰেকেটত লিখোঁ প্ৰত্যেকে 90 ডিগ্ৰী জানো এইটো আয়ত বুলি দিয়া দিয়া আছে আয়তৰ প্ৰতিটো কোণৰ মান 90 ডিগ্ৰী আৰু লিখিম এ এছ ইজ ইকুৱেল টু এছ ডি ইয়াত লিখিম এছ এ ডিৰ মধ্যবিন্দু এ ডিৰ মধ্যবিন্দু এতেকে ত্ৰিভুজ এ পি এছ সৰ্বাংগসম ত্ৰিভুজ এছ আৰ ডি ইয়াত ব্যৱহাৰ হোৱা চিকাৰ্যটো হ'ল এছ এ এছ আৰু এতেকে আমি চিধা লিখি দিব পাৰোঁ এতেকে এছ আৰ ইজ ইকুৱেল টু এছ পি এইটো লিখিম আমি চিপি চিটি আৰু এইটো আমি অলৰেডি ইয়াত দেখাইছোঁ যে এইটো সামান্তৰিক বুলি দেখাইছোঁ সামান্তৰিক মানে সামান্তৰিকৰ বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল বুলি জানো এছ আৰ এছ পি ইজ ইকুৱেল টু আৰ কিউ হয় তেনেহ'লে আমি এতেকে লিখি দিম গোটেই বাহু চাৰিডাল যে সমান আমি লিখি দিব পাৰোঁ এতেকে এছ আৰ ইজ ইকুৱেল টু এছ পি
is equal to PQ is equal to QR. যিহেতু PQRS এটা সামান্তৰী কোৰ বিপৰীত বাহু সমান সমান এতেকে PQRS এটা rhombus command এবাৰ আমি প্ৰমাণ কৰি লৈছো 6 নম্বৰ অংকটো 6 নম্বৰ অংকটোত দিয়া আছে এ বি সি ডি ট্ৰেপিজিয়াম তাৰ এ ডি এ বি সমান্তৰাল ডি সি বুলি দিয়া আছে কৰ্ণ বি ডি কৰ্ণ এডাল বি ডি কৰ্ণ আৰু দিয়া আছে ই এডি মধ্যবিন্দু বুলি দিয়া আছে আমাক আৰু ই বিন্দু এডি টনা ই বিন্দু এডি টনা ই এ সমান্তৰাল দেখা হ'ল বি সি মানে বি সিক ই বিন্দু এডি টনা সমান্তৰাল দেখাই এফ বিন্দুত কাটিছে তাৰপিছত ইয়াত মই আমি ধৰি ল'লোঁ ধৰা হওক ই এফে বি ডিক এম বিন্দুত ছেট কৰিছে এতিয়া প্ৰমাণ কৰিব লাগে যে এফ বি চিৰ মধ্যবিন্দু এইটো বেলেগে আকৌ লিখা নাই ইয়াতে একেলগতে লিখিছোঁ প্ৰমাণত আমি আহিম প্ৰমাণত এইটোলৈ প্ৰথমতে আহিম এতিয়া ত্ৰিভুজ এ বি ডিৰ এ বি ডিৰ ইয়াত লিখিম ইয়াত অলৰেডিয়ে ধৰিলোঁ এম বিন্দুটো সেইকাৰণে আমি আকৌ ধৰিব দৰকাৰ নাই বি ডি এম বুলি আমি ধৰি দিছোঁ দৰকাৰ বি ডিয়ে বি এ বি বি ডিক বুলি লিখিবলৈ এম বিন্দুত কাটিছে এতিয়া এ বি ডি এ বি ডি ত্ৰিভুজৰ এ ডি বাহুৰ মধ্যবিন্দু মধ্যবিন্দু ই আৰু ই এফ সমান্তৰাল এ বি বা বুলি লিখিছোঁ ই এফ ই এফ নিলিখি ই এম লিখিম দেই ই এম সমান্তৰাল এ বি কাৰণ এম একেডাল একেডাল ৰেখাতে আছে থকা বিন্দু এতেকে মধ্যবিন্দু উপপাদ্যৰ পৰা পাওঁ এম বি ডিৰ মধ্যবিন্দু এইটো এক নম্বৰ বুলি মই লিখি দিছোঁ আকৌ ত্ৰিভুজ ডি বি ডি চিৰ বা বি চি ডি ৰিজন বি ডি চিৰ এইডাল আমি জানো ইয়াৰ সমান্তৰাল দিছে এ বি সমান্তৰাল ডি চি যেতিয়া তাহলে এইডাল ইয়াৰ আমাৰ সমান্তৰালত এইডাল ইয়াৰ সমান্তৰাল হ'ব চি ই এফ সমান্তৰাল ডি চি এইকেইডাল লিখি দিম এ বি সমান্তৰাল ডি চি ই এফ সমান্তৰাল ডি চি অৰ্থাৎ এফ এম বুলি লিখিছে এইডোখৰ অৰ্থনীতি হৈছে অৰ্থাৎ এম এম সমান্তৰাল ডি চি আৰু দিয়া আছে
আৰু দিয়া আছে এফ আমাক ইয়াত দি থৈছে আৰু প্ৰমাণিত দিয়া আছে না প্ৰমাণিত এম বি ডি মধ্যবিন্দু আমি একত আমি প্ৰমাণ কৰি দেখাইছোঁ একত এইটো এতেকে মধ্য বিন্দু উপপাদ্যৰ পৰা পাওঁ ই যিহেতু মধ্য বিন্দু পাওঁ এফ বি চিৰ মধ্যবিন্দু প্ৰমাণ ইয়াত যিহেতু এম বি ডিৰ মধ্যবিন্দু আগৰটোৰ দৰে ই এ ডিৰ মধ্যবিন্দু আছিলে এডাল ইয়াৰ সমান্তৰাল আছিলে ভূমিৰ সমান্তৰাল আছিলে এইটো ত্ৰিভুজত এডাল ভূমি এডাল ইয়াৰ সমান্তৰাল তেনেহ'লে ই ইয়াৰ মধ্যবিন্দু আমি দেখাইছোঁ তেনেহ'লে এফ ইউ এ বি চিৰ মধ্যবিন্দু হ'ব আকৌ আমি পাঁচ নম্বৰ অংকটোত চাওঁ পাঁচ নম্বৰ অংকটোত দিয়া আছে এ বি চি ডি সমান্তৰিকৰ ই আৰু এফ বিন্দু দুটা কমে ই আৰু এফ বিন্দু দুটা কমে এ বি আৰু ডি চি বাহুৰ মধ্যবিন্দু প্ৰমাণ কৰিব লাগে যে এ এফ আৰু ই চি ৰেখাই বি ডি কৰ্ণক এই বি ডি কৰ্ণডালত সমানে ত্ৰিখণ্ডিত কৰিছে এইটো কৰোঁতে আমি প্ৰথম আমি দেখাম এ ই চি এফ এইটো আমি সামান্তৰিক বুলি দেখাম সামান্তৰিক বুলি কোৱাৰ লগে লগে এডাল ৰেখা এডালৰ সমান্তৰাল হ'ব আমি সেইটোৱে দেখাম এইটোৱে সমান্তৰাল বুলি জানো এডাল ৰেখা সমান্তৰাল হৈ যাব সমান্তৰাল হোৱাৰ লগে লগে আমি যিহেতু এইটো আগৰটোৰ দৰে এইটো এফ মধ্যবিন্দু বুলি আমি দেখাই দিছোঁ তেনেহ'লে এডাল ৰেখা যিহেতু ইয়াৰ সমান্তৰাল হ'ব সমান্তৰিক হোৱাৰ লগে লগে তেনেহ'লে এই পি এফ ৰেখাডালো বি চি কিউ চিৰ সমান্তৰাল হৈ যাব আগত দেখাইছোঁ এফ যিহেতু ডি চিৰ মধ্যবিন্দু তেনেহ'লে পি ইউ হ'ব ডি কিউ ৰেখাৰ মধ্যবিন্দু এইটো প্ৰথম ত্ৰিভুজ ল'ম প্ৰথম দেখাম আমি সামান্তৰিক তাৰপিছত এই ত্ৰিভুজটো ল'ম আমি তাত মিড পইণ্ট থিয়ৰম এপ্লাই কৰিম তাৰপিছত নেক্সট আমি এইটো ট্ৰেংগুললৈ আহিম এ বি পি ট্ৰেংগুলটোত আহিম এই ট্ৰেংগুলটোতো আমি এডাল বাহু এডালৰ যিহেতু মধ্য সমান্তৰাল হয় তেনেহ'লে আৰু ই এ বি মধ্যবিন্দু তেনেহ'লে কিউ হ'ব ইয়াৰ মধ্যবিন্দু তেনেহ'লে এডালো এইটো সমান হৈ যাব তেনেহ'লে আগৰটোত আমি দেখালোঁ ডি পি ইকুৱেল টু পি কিউ নেক্সটটোত দেখালোঁ পি কিউ ইকুৱেল টু কিউ বি তেনেহ'লে এই তিনিটা অংশ সমান হৈ যাব তেনেহ'লে এইটো ত্ৰিখণ্ডিত বুলি প্ৰমাণিত হৈ যাব এতিয়া প্ৰথম আমাৰ কাম হ'ব সমান্তৰালটো এতিয়া আহিম ইয়াত প্ৰথম লিখিম এতিয়া সামান্তৰিক তৰিক এ বি চি ডিৰ প্ৰথম লিখিম এ বি সমান্তৰাল ডি চি আৰু ই আৰু এফ ক্ৰমে এ বি আৰু ডি চিৰ মধ্যবিন্দু মধ্যবিন্দু এতেকে কি হ'ব এই মধ্যবিন্দু যিহেতু সমান হ'ল এ বি এ লিখিম এ সমান্তৰাল কি লিখিব পাৰোঁ এফ চি
আর এবি ইকুয়াল টু ডিসি হয়, এবি ইকুয়াল টু সমান্তৰিক বিপৰীত ভাৱ সমান হয়, সমান আৰু সমান্তৰ দেখাই দিম, আৰু এ ইকুয়াল টু এফ চি, ইয়াত ডেকেটত লিখিম যিহেতু এবি ইকুয়াল টু ডিসি, ডিসি তেনেহ'লে তাৰ আধাবিলাকো সমান হ'ব, হাফ অফ লিখি দিব পাৰে, হাফ অফ এ বি ইকুৱেল টু হাফ অফ ডিসি। এতিয়াকে আমি লিখিম, এতিয়াকে সমান্তৰাল আৰু সমান হৈ গ'ল, এযোৰ বাহু বিপৰীত বাহু সমান্তৰাল আৰু সমান যেতিয়া হৈ গ'ল তেনেহ'লে আমি লিখিব পাৰোঁ এ ই চি এফ এটা সমান্তৰিক। এ চি এফ এটা সমান্তৰিক হ'ল। এতিয়া আমি আহিম, এইটো সমান্তৰিক হৈ গ'ল, এতিয়া আমি এই ত্ৰিভুজটোলৈ, ত্ৰিভুজকেইটালৈ আহিম। এতিয়া প্ৰথম ল'ম ডি কিউ চি, প্ৰথম ল'ম ডি কিউ চি ত্ৰিভুজৰ পি এফ, পি এফ সমান্তৰাল কিউ চি আৰু এফ ডি চিৰ মধ্যবিন্দু হ'ল, এতেকে মধ্য বিন্দু উপবেদ্যৰ পৰা পাওঁ, আগত কৰাৰ দৰে কি হ'ব, পি ডি কিউৰ মধ্যবিন্দু, অৰ্থাৎ লিখিম ডি পি ইজ ইকুৱেল টু পি কিউ, এইটো ইকুৱেশ্যন নাম্বাৰ ওৱান দিম। আকৌ এবাৰ এইটো ত্ৰিভুজ ল'ম, আকৌ ত্ৰিভুজ এ বি পিৰ এডাল সমান্তৰাল এডাল ল'ম, পিৰ ই কিউ সমান্তৰাল এ পি আৰু ইটো আমাক দিয়া আছে, আৰু ই এ বিৰ মধ্যবিন্দু, বিন্দু এতেকে মধ্য বিন্দু উপ পাদ্যৰ পৰা পাওঁ, কি পাম, কিউ পি বিৰ মধ্যবিন্দু, কিউ পি বিৰ মধ্যবিন্দু, অর্থাৎ পি কিউ ইজ ইকুয়াল টু কিউ বি, এইটো কোৱেশ্যন নম্বৰ টু। এতেকে এক আৰু দুইৰ পৰা পাওঁ, পাওঁ ডি পি ইজ ইকুৱেল টু পি কিউ ইজ ইকুৱেল টু কিউ বি, তেনেহ'লে প্ৰমাণিত হৈ গ'ল এতেকে, অৰ্থাৎ বা এতেকে আমি লিখে এতেকে
AF আৰু EC ৰেখাই BD কৰ্ণ সমানে ত্ৰিখণ্ডিত কৰিছে ট্ৰাইছেক্টেড মানে ত্ৰিখণ্ডিত মানে ট্ৰাইছেক্ট ট্ৰাইছেক্ট কৰে সমানিত